কেতিয়াবা মানুহ ভাবত বুৰ গৈ থাকিলেও অন্যমনস্ক হৈ থাকিলেও নুশুনে। নুশুনা নহয় বৌ, শুনিও নুশুনাৰ ভাও জুৰিছে। এই কাম কৰা মানুহবোৰ এনেকুৱাই। অদিতি, যি কৈছো তাকে কৰক, কাৰণ এইখন অফিচৰ মইহে বছ, আপুনি নহয়। মাইণ্ডি, নিবেদিতাই ৰুমৰ ভিতৰত একো নকৰিবলগীয়া ঘটনা কৰা নাইতো। এই কিনো কথাবোৰ কৈ আছ তই? অপৰাজিতা আজিৰ খণ্ডটি উপভোগ কৰক নিশা 9:30 মিনিটত।